Pasi Bazar the industrial cooperative Bankot Biagum Kalinkari. Bankor notit tonotonoko porika, Reserve Bankor bife arukir eta dollar. Bankor pura nuhua hosil pri pomsas kuti toka, art jonko bankor bife birute jaharot nam ulek kurise, naguri kuruka monsor hobaboti bodre short bormone. পান বজাৰ থানাত আটাইকেজনৰ বিৰুদ্ধে 15 ছেপ্টেম্বৰত গোচৰ ৰুজু কৰিছিল ভদ্ৰেশ্বৰ বৰ্মনে এক বিয়াগুম কেলেংকাৰী সংঘটিত হৈছে ফাসি বজাৰৰ দা ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেটিভ বেংকত বেংকৰ নথি টন্নতনক পৰীক্ষা ৰিজাৰ্ভ বেংকৰ বিষয়ৰ এটা দলৰ বেংকৰ পৰা নহুৱা হৈছিল প্ৰায় 50 কোটি টকা 8 জনকৈ বেংকৰ বিষয়ৰ বিৰুদ্ধে এজাহাৰত নাম উল্লেখ কৰিছে নাগৰিক সুৰক্ষা মঞ্চৰ সভাপতি ভদ্ৰেশ্বৰ বৰ্মনে পান বজাৰ থানাত আটাইকেজনৰ বিৰুদ্ধে 15 ছেপ্টেম্বৰত গোচৰ ৰুজু কৰিছিল ভদ্ৰেশ্বৰ বৰ্মনে